নমস্কাৰ বন্ধুসকল, গৰভঙা বংজাং চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত বাওফেং ওয়্যাৰলেছ ফোন যিটো walkie-talkie বুলি কয় সেইটো আনবক্সিং কৰিম। আৰু এই ফোনত কোনো সিম বা বেলেন্সৰ প্ৰয়োজন নহয়। ইয়াত খালি বেটাৰীটো ভৰাই চাৰ্জ দি ব্যৱহাৰ কৰিলে হ'ল। আপোনালোকে এই ফোনত ৰেডিঅ'ৰ নিচিনা এটা ফ্ৰিকুৱেন্সিৰ ভিতৰত কাম কৰে। এই ফোনটো আপোনাৰ বাইক ৰেলী বা চাইকেল ৰেলী আৰু য'ত টাৱাৰ নাথাকে তেনেকুৱা ঠাইত ব্যৱহাৰ কৰিবলৈ ভাল। মুঠতে যিকেইটা অনুষ্ঠান এডভেঞ্চাৰ স্পৰ্টছৰ লগত ৰিলেটেড হৈ আছে এই অনুষ্ঠানসকলক মই এই ফোনটো ল'লে বেছি সুবিধাজনক বুলি ভাবোঁ। এতিয়া বলক পেকেটটো খুলি চাওঁ ভিতৰত কি আছে। এমাজনক ধন্যবাদ দিছোঁ, তেওঁলোকে পেকেজিং চিষ্টেম সেইটো বহুত ভালদৰে পেকেট কৰি পেকেটৰ ওপৰত বাবল ৰেপ কৰি দি পঠাইছে, যাতে পেকেটটোৰ ভিতৰত যিটো সামগ্ৰী আছে সেইটো অনিষ্ট নহওক বুলি। বেলেগ ব্যৱহাৰ কৰিব পাৰি আৰু ইয়াৰ ডিষ্টেন্স 2 কিলোমিটাৰ। ইয়াৰ প্ৰাইচ পৰিছে 1705 টকা। আজিলৈ এইখিনিয়ে। থেংক ইউ।